নমস্কার জানাইছো ঈশান নিউজৰ দৰ্শকসকলক। কৈলাসৰ পৰা পৃথিৱীলৈ আহি আহিছে শিৱ আৰু পাৰ্বতী। পুৱাই শিৱ পাৰ্বতীক দেখা গ'ল নগাঁৱৰ ৰাজপথত। মটৰচাইকেল চলাই ধৰালৈ আহিছে শিৱ আৰু পাৰ্বতী, আৰু ৰাজপথৰ মাজতে তৰ্কাতৰ্কিত লিপ্ত হৈছে শিৱ আৰু পাৰ্বতী। মটৰচাইকেলৰ পেট্ৰল শেষ হোৱাক লৈ বাক বিতণ্ডা। শিৱ পাৰ্বতীৰ মুখ চুপতি চাবলৈ নগাঁও মহাবিদ্যালয়ৰ চকত ৰাইজৰ ভিৰ। আচলতে এয়া কিনো আমি জনাম এই মুহূৰ্তত এটা বিশেষ খবৰ। কৈলাসৰ পৰা পৃথিৱীলৈ নামি আহিল শিৱ পাৰ্বতী। পুৱাই শিৱ পাৰ্বতীক দেখা গ'ল নগাঁৱৰ ৰাজপথত। মটৰচাইকেল চলাই ধৰালৈ নামি আহিছে শিৱ আৰু পাৰ্বতী। ৰাজপথতে তৰ্কাতৰ্কিত লিপ্ত শিৱ আৰু পাৰ্বতী। মটৰচাইকেলৰ পেট্ৰল শেষ হোৱাক লৈ তীব্ৰ বাক বিতণ্ডা। শিৱ পাৰ্বতীৰ মুখ চুপতি চাবলৈ নগাঁৱৰ মহাবিদ্যালয়ত এতিয়া ৰাইজৰ ভিৰ। দৰাচলতে এয়া আছিল বাতৰ নাটকৰ দৃশ্য, কিন্তু এই দৃশ্যটোৱে বাৰুকৈয়ে আমোদ দিয়ে সকলোকে। শেহতীয়াভাৱে মূল্যবৃদ্ধিৰ বিৰুদ্ধে অভিনৱ প্ৰতিবাদ সাব্যস্ত কৰিছে শিৱ পাৰ্বতীয়ে। শিৱ পাৰ্বতীৰ বেশেৰে প্ৰতিবাদ ভুক্তভোগী জনতাৰ। আৰু এই দৃশ্য মন কৰক, আৰু বিএনচি এই দুয়োগৰাকীয়ে বৰ্তমান বাতৰ নাট এখন এখন বাতৰ নাট ৰূপায়িত কৰিলে নগাঁও মহাপিতাকে মোৰ অৱস্থা নাই। এইটো বাহানা নকৰো কি কম, আগতেতো বুঢ়াই দিনতে ভাল আছিলে, বুঢ়াই দিনতে ভাল আছিলে। সেই বুঢ়াই দিনৰ সময়ত আমাৰ দেখোন ঔষধৰ দামো কম আছিলে। পুৱাই শিৱ পাৰ্বতী মটৰচাইকেলত, কিন্তু এয়া আচলতে মূল্যবৃদ্ধিৰ বিৰুদ্ধে অভিনৱ প্ৰতিবাদ। মটৰচাইকেলৰ পেট্ৰল শেষ হোৱাক লৈ শিৱ পাৰ্বতীৰ মাজত সংঘাত আৰম্ভ হোৱা পৰিলক্ষিত হৈছে। আৰু এই দৃশ্য হৈছে নগাঁৱৰ। নগাঁৱত এনেধৰণৰ প্ৰতিবাদ সাব্যস্ত কৰিছে, আৰু শিৱ পাৰ্বতীৰ ভেষেৰে জনতাৰ ক্ষোভ, জনতাৰ যিসমূহ ক্ষোভ সমস্যা এইসমূহ উপস্থাপন কৰাৰ যত্ন কৰিছে। আৰু এই মুহূৰ্তত মন্তব্য আহি পৰিছে, মন্তব্য শুনাম। প্ৰথম কথা হ'ল, মই শিৱৰ ড্ৰেছ পিন্ধি আহিছোঁ, শিৱ আশুদোষ। গতিকে হাজাৰ হাজাৰ লাখ লাখ যি দৰিদ্ৰ জনতা, দেশৰ খাতি খোৱা জনতাই আজিৰ তাৰিখত গৈ পেলাই শিৱক আৰাধনা কৰিছে। শিৱক কৈ মানে প্ৰত্যেকেতো কৈছে যে আমাৰ এই মূল্যবৃদ্ধি কবলৰ পৰা বচাব লাগে। গতিকে আমি এই শিৱৰ ৰূপত এটা তাক মানে এটা প্ৰতীকী প্ৰতিবাদ কৰিছোঁ। গতিকে প্ৰতিবাদ কৰিবলৈ শিৱৰ ৰূপতো আহিব পাৰোঁ, কি অসুবিধাটো আছে? এইটো অপমান কৰা কেনেকৈ হ'ব? মই শিৱক ভক্তি কৰোঁ, শিৱক অৰ্চনা কৰোঁ, সেইটো কাৰণেতো মই শিৱৰ কাপোৰযোৰ পিন্ধিছোঁ, নহ'লেতো নিপিন্ধিলোহেঁতেন। আমি যেনেকৈ মানুহক, জনসাধাৰণৰ ৰাইজক আমি কৈ থাকিলে কোনো আমাৰ কথা গুৰুত্ব নিদিয়ে। আমি ভাবিলোঁ যে এনেকৈ যদি এখন নাটক কৰি পেলাই আমি যদি দেখুওৱা হয় তেতিয়া অকণমান মানুহেও মানে চাই ভাল পাব, লগতে আৰু কিবা এটা কথা ইয়াৰ পৰা শিকিব। কাৰণ মানুহে আজিকালি আন্দোলন কৰিবলৈও গ'লেও বহুত কিবাকিবি কৰে তেওঁলোকে। সেইকাৰণে ভাবিলোঁ যে আমি এইটো প্ৰচেছতে আমি ৰাইজক আমি সজাগতা কৰিব পাৰিম বুলি। এয়া হৈছে নগাঁৱৰ দৃশ্য। কৈলাসৰ পৰা পৃথিৱীলৈ নামি আহিছে শিৱ পাৰ্বতী। পুৱাই শিৱ পাৰ্বতীক দেখা গৈছে নগাঁৱৰ ৰাজপথত, আৰু পেট্ৰল ডিজেলৰ মূল্যবৃদ্ধিক লৈ প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰু এইবাৰ শিৱ পাৰ্বতীৰ মাজত সংঘাত হৈছে পেট্ৰলক লৈ। পেট্ৰলৰ মূল্যবৃদ্ধিৰ বাবে শিৱই তেল ভৰাব পৰা নাই, আৰু যাৰ পৰিপ্ৰেক্ষিতত পাৰ্বতী অসন্তুষ্ট হৈ পৰিছে। আৰু পাৰ্বতী অসন্তুষ্ট হৈ শিৱৰ লগত বাক বিতণ্ডাত লিপ্ত হোৱা পৰিলক্ষিত হৈছে। আৰু এনেধৰণে আচলতে বাতৰ নাটকৰ জৰিয়তে অভিনৱ প্ৰতিবাদ সাব্যস্ত কৰিছে, জনতাক আকৰ্ষণ কৰাৰ চেষ্টা কৰিছে, আৰু জনতাক সজাগ কৰিছে। এইসমূহ বিষয়ক লৈ সমান্তৰালভাৱে চৰকাৰৰ দৃষ্টিগোচৰ কৰাৰো যত্ন কৰিছে। আমি পুনৰবাৰ মন্তব্য শুনাম।
প্রথম কথা হল মই শিবৰ ড্রেস পিনি আহিছো, শিব আশুদোষ। গতিকে হাজার হাজার লাখ লাখ যে দরিদ্র জনতা, দেশের খাতি খাওয়া জনতায় আজির তারিখ গিয়ে পেলায় শিবক আরাধনা করেছে, শিবক মানে প্রত্যেকে কৈছে যে আমার এই মূল্য বৃদ্ধি কবলপরা বসাব লাগে। গতিকে আমি এই শিবর রূপত এটা তাক মানে এটা প্রতীকী প্রতিবাদ করছো। গতি প্রতিবাদ করবলে শিবর রূপতো আহিব পারো, কি অসুবিধাটা আছে? এই অপমান করা কেনকে হব? মই শিবক ভক্তি করো, শিবক অর্চনা করো, সেইটো কারণে তো মই শিবর কাপড় জু পিনিছো, নহলে তো নিপিনিলোহেতেন। আমি যেনেকে মানুষ জনসাধারণ রাইজক আমি কই থাকিলে কোনো আমার কথা গুরুত্ব নিদিয়ে, আমি ভাবিল যে এনেকে যদি এখন নাটক করে পেলে আমি যদি দেখা হয় তেতিয়া অকমান মানুষও মানে চাই ভাল পাব, লগতে আর কিবা এটা কথা ইয়ারপরা শিকিব, কারণ মানুষ আজিকালি আন্দোলন করবলেও গেলেও বহুত কিবা কিবি করে তেওঁলোকে, সেই কারণে ভাবিল যে আমি এই প্রসেসতে আমি রাইজক আমি সজাগতা করব পাৰিম বুলি।